মেৰা নাম হে নিমা ডেংজংপা। হেল্ল' বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেত্ৰী সুৰভি দাস ৰাষ্ট্ৰীয় পৰ্যায়ৰ এণ্টাৰটেইনমেণ্ট চেনেলত অভিনয় কৰিব, এই কথা আপোনালোকে ইতিমধ্যে গম পাইছে নহয়নে? সকলোৰে এটি সপোন থাকে, তেনেকৈ সুৰভি দাসৰো আছিল এটি সপোন এনেদৰেই ৰাষ্ট্ৰীয় পৰ্যায়ৰ এণ্টাৰটেইনমেণ্ট চেনেলতো অভিনয় কৰিবৰ বাবে। আৰু সেই সপোন যেন বাস্তৱত পৰিণত হ'বলৈ গৈ আছে, সুৰভি দাসে স্পষ্ট কৰি কয় যে সপোনবোৰ দেখিছিলো কেতিয়াবা সঁচা হ'ব বুলি, কিন্তু এনেকৈ যে ভগৱানে উপহাৰ দিব ভবাই নাছিলো। শুনিছিলো কিবা এটা বস্তু মনৰ পৰা বিচাৰিলে তাক পোৱা যায়, আজি অনুভৱ কৰিছো। মৰম আৰু আশীৰ্বাদ কৰিব, সদায় চেষ্টা কৰি যাম। জয় অসম। এনেদৰেই সুৰভি দাসে নিজৰ মনৰ কথাবোৰ ছ'চিয়েল মিডিয়াত পষ্ট লিখি শ্বেয়াৰ কৰে। ইয়াৰ পৰা স্পষ্ট হয় যে সুৰভি দাসে সৰুৰ পৰাই মনত সপোন পুহি ৰাখিছিল আৰু সেই সপোন বৰ্তমান বাস্তৱত পৰিণত হ'ল। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ইমানেই আছিল। কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আপোনালোকেও আশীৰ্বাদ কৰিব সুৰভি দাসে যাতে আমাৰ অসমলৈ গৌৰৱ কঢ়িয়াই নিব পাৰে আৰু অসমখনৰ নাম উজ্বলাব পাৰে। চ' ভাল পালে শ্বেয়াৰ কৰিব আৰু চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰক, বেল নটিফিকেশ্যনটো অল কৰি ৰাখক। এনেদৰে নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ'সমূহ আপোনালোকে সকলোতকৈ আগতে পাই থাকিবৰ বাবে